নমস্কার প্রাগ নিউজ ডিজিটেলৰ সমূহ দৰ্শকক সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো আমাৰ নতুন তথা ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। আহি আছে গণেশ চতুৰ্থী, সেয়ে গণেশ চতুৰ্থীত ভুলতো নকৰিব কিছুমান বিশেষ কাম, নহ'লে আপুনি অশুভ ফল পাব পাৰে। হয়, যিকোনো শুভ কাম কৰাৰ আগতে গণেশক প্ৰথমেই স্মৰণ কৰা হয় যাতে কামটো সঠিকভাৱে সম্পূৰ্ণ হয়। এইবাৰো সমগ্ৰ দেশতে গণেশ উৎসৱ বা গণেশ চতুৰ্থী অতি আড়ম্বৰপূৰ্ণেৰে উদযাপন কৰা হৈছে। এই মহোৎসৱ 10 দিন ধৰি অব্যাহত থাকিব। যিসকল লোকে ভগৱান গণেশক সঁচা অন্তৰেৰে পূজা কৰে তেওঁলোকৰ ইচ্ছা নিশ্চিতভাৱে পূৰণ কৰে গণেশে, কিন্তু পূজাৰ সময়ত কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে, অন্যথা পূজাৰ অশুভ ফল আপুনি পাব পাৰে। এবাৰ গণেশ পূজা 18 ছেপ্টেম্বৰ নে 19 ছেপ্টেম্বৰ এই সন্দৰ্ভত ৰাইজৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি হৈছে, কিন্তু 18 তাৰিখেহে ভগৱান গণেশক প্ৰতিষ্ঠা কৰা হ'ব। গণেশ সদায় চন্দ্ৰোদয় চতুষ্ঠীৰ দিনা প্ৰতিষ্ঠা কৰা হয়। পূজা কৰাৰ বাবে আপুনি কিছুমান নীতি নিয়ম মানি চলাটো বাধ্যতামূলক, অন্যথা সেই পূজাই আপোনাৰ জীৱনত অশুভ প্ৰভাৱ পেলাবও পাৰে। গণেশ চতুৰ্থীৰ সময়ত আপুনি কিছুমান কথা মনত ৰাখক। গণেশ পূজাৰ সময়ত যাতে কোনো ভুল নকৰে তাৰ বাবে কিছুমান কথা আপুনি মনত ৰখাটো প্ৰয়োজনীয়। যেনে, গণেশ পূজাৰ সময়ত তুলসী একেবাৰে ব্যৱহাৰ কৰিব নালাগে, কাৰণ ভগৱান গণেশে তুলসীক অভিশাপ দিছিল, সেয়েহে গণেশ চতুৰ্থীৰ সময়তো তুলসী ছিঙিলে দৰিদ্ৰতাই প্ৰাধান্য পাব পাৰে। দ্বিতীয়তে, চন্দ্ৰৰ সৈতে জড়িত বস্তু ব্যৱহাৰ নকৰিব। চন্দ্ৰৰ লগত জড়িত বস্তু গণেশ পূজাত ব্যৱহাৰ নকৰিব, কাৰণ চন্দ্ৰই ভগৱান গণেশৰ ৰূপ বা গণেশৰ ঘৰখনৰ ৰূপক উপহাস কৰিছিল, যাৰ বাবে ভগৱান গণেশে চন্দ্ৰক সৌন্দৰ্য হেৰুৱাবলৈ অভিশাপ দিছিল। গতিকে গণেশ উৎসৱৰ সময়ত বগা চন্দন, বগা বস্তু আগবঢ়াব নালাগে। তৃতীয়তে, গণেশ উৎসৱৰ সময়ত বা গণেশ পূজাৰ সময়ত ভঙা চাউল নিবেদন নকৰিব। গণেশ উৎসৱৰ সময়ত ভগৱান গণেশক ভগা চাউল নিবেদন নকৰিব, ইয়াৰ ফলত আপোনাৰ ঘৰখনত দৰিদ্ৰতাই প্ৰাধান্য পাব পাৰে। ভগৱান গণেশক দুবৰি বন অৰ্পণ কৰক, কেতেকী ফুল নিবেদন নকৰিব। হয়, ভগৱান শিৱই কেতেকীকো অভিশাপ দিছিল, সেয়ে কেতেকী ফুল ভগৱান শিৱ বা গণেশক অৰ্পণ কৰা নহয় বুলি কোৱা হয়। গতিকে গণেশ পূজাৰ সময়ত ভগৱান শ্ৰী গণেশক কেতিয়াও কেতেকী ফুল আগবঢ়াবলৈ চেষ্টা নকৰিব, ইয়াৰ অশুভ প্ৰভাৱ আপোনাৰ জীৱনত পৰিব পাৰে। লগতে জানি থওক এইবাৰ গণেশ চতুৰ্থীৰ পূজাৰ সময় কি বা শুভ সময় কি। হয়, চতুৰ্থী তিথি এইবাৰ 18 ছেপ্টেম্বৰৰ পুৱা 10:27 পৰা আৰম্ভ হ'ব আৰু পাছদিনা অৰ্থাৎ 19 ছেপ্টেম্বৰ মঙলবাৰে পুৱা 10:57 শেষ হ'ব। চতুৰ্থীৰ লগত সংগতি ৰাখি চন্দ্ৰ উদয় 18 ছেপ্টেম্বৰত। গতিকে 18 ছেপ্টেম্বৰত ভগৱান গণেশক এইবাৰ প্ৰতিষ্ঠা কৰা হ'ব আৰু সমগ্ৰ দেশজুৰি পূজা কৰা হ'ব। আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত প্ৰাগ ডিজিটেলত চাবলৈ নাপাহৰিব আমাৰ নতুন তথা অনন্য অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো আধ্যাত্মিকভাৱেৰে জীপাল কৰি তোলক।